কার আশীর্বাদত গুৱাহাটীত চলিছে মেঘালয়ৰ ৰঙামাটিৰ সিন্ডিকেট কিদৰে মাহিলী বন বিষয়ে লয় সিন্ডিকেটৰ ধন কিমান টকাত মেনেজ হয় একাংশ আৰক্ষী বিষয়া চাওক কিদৰে তহিলং কৰিছে অসম মেঘালয় সীমান্তৰ জোৰাবাটৰ পাহাৰ আঠ মাইল ন মাইল দহ মাইল এঘাৰ মাইল আৰু জোৰাবাটৰ এই দৃশ্য প্ৰতিনিশাই বনৰস্যুৰ সাঁতোৰা পৰে সেউজ পাহাৰত পাঁচ শতাধিক দামপাৰত পাহাৰ খান্দি এনেদৰে গুৱাহাটীৰ বিভিন্ন প্ৰান্তলৈ এনেদৰেই লৈ যায় ৰঙামাটি বিনিময়ত গৰম হৈ পৰে বন আৰু আৰক্ষী বিষয়াৰ জেপ এই সিন্ডিকেটৰ মাষ্টাৰ মাইণ্ড এইগৰাকী বাবলী ওৰফে দীপ শৰ্মা বাবলীৰ লগত আছে উদয় কলিতা নামৰ আন এটা দালাল বাবলী ওৰফে দীপ শৰ্মাৰ নেতৃত্বতেই হিতেশ মহন্ত ৰাজু আদি ভূপেন অধিকাৰীয়ে দামপাৰৰ পৰা কালেকশ্যন কৰে ধন বনমাফিয়া বাবলীৰ নিৰ্দেশত আঠ মাইলত উইল শব্দাং এঘাৰ মাইলত হীৰামণি ৰামধাং ইলিয়াছ নাৰ্লিং আৰু হিমু মানাৰে চলাই আছে চিণ্ডিকেট গুৱাহাটী মহানগৰীৰ দায়িত্বত জিন্তু আহমেদ ৰাজেশ সোণাৰ নিপেন বৰুৱা জাইনুদ্দিন অমিয় বাবু খান অজিত ছেত্ৰী শম্ভু ছেত্ৰী আৰু বাবু খান এই সমগ্ৰ কাৰ্যত সহায় কৰি আহিছে মহন্ত ডেকা আৰু দাস উপাধিৰ তিনি বন বিষয়াই কিন্তু আজিলৈকে নিমাত মেঘালয় চৰকাৰ নিমাত অসম চৰকাৰ মেঘালয় চৰকাৰেও বৃহৎ অংকৰ ধনৰ বিনিময়ত এনেদৰে সেউজ পাহাৰত চলাইছে ধ্বংসযজ্ঞ বাবলী ওৰফে দীপ শৰ্মাই এইসকল দালালৰ জৰিয়তে বন বিভাগ আৰক্ষী পৰিবহণ বিভাগৰ বাবে পঠিয়াই ধনৰ টোপোলা সকলো দেখিও নীৰৱ হৈ আছে চৰকাৰ প্ৰশাসন তথ্য অনুসৰি এই চিণ্ডিকেটৰ ধন যায় এগৰাকী প্ৰভাৱশালী মন্ত্ৰীলৈও যাৰ বাবে এইগৰাকী বনমাফিয়া বাদ দিয়ে নিৰ্বিঘ্নে চলাই গৈছে ৰঙামাটিৰ কলা বেহা ব্যুৰ' ৰিপৰ্ট DY 365